আসলে তোমার পিতৃ সকলো হেমাকা হৈ গৈছে কি কবা দেউতাকে মোৰ কাৰণে বহুত কষ্ট কৰিছে মোক কেতিয়াও মানে য'ত যেনেকুৱা টকা পইচা লাগিছে কেতিয়াও সেইটো মানে মোক অনুভৱ কৰিবলৈ দিয়া নাই মোৰ নাম মিছ আছমিনা খাতুন মই পষ্টেলত পাইছোঁ মেৰিট বিষ্টত দিছে ভাল কেনেধৰণৰ অধ্যয়ন কৰিছিল অধ্যয়ন কৰিছোঁ আৰু সকলো সময়তে যেতিয়াই যেতিয়া খুজিছোঁ দিছে মই সকলো সময় মা দেউতাক চাম আৰু আছমিনা খাতুন মই গুৱাহাটীতে থাকোঁ গুৱাহাটীতে কাম চাম কৰোঁ 15 দিন মাহে মাহে ফুৰি যাওঁ ঘৰত যাওঁ তাৰপৰা পইচা পাতি দিওঁ ছোৱালীক এনেকৈ পঢ়াই আছোঁ কিবা বহুত কষ্ট কৰি পঢ়াইছোঁ ছোৱালীটো ভাল লাগিছে ছোৱালী চাকৰি কৰিব ভালে লাগিছে আৰু গুৱাহাটীতে চৰকাৰক ধন্যবাদ দিছোঁ ভালে পাইছোঁ আমি এনেকৈ দুখীয়া মানুহ চাকৰি পাইছে ভালে পাইছে বিনা পইচাই চাকৰি পাইছে আগতে পইচা দিব লগা হৈছিল কমচে কম 1 লাখ 1.5 লাখ দিলেহে চাকৰি পায় নহ'লে নাপায় এতিয়া বিনা পইচাত পাই আছোঁ অঁ ভাবিছে ভালে আছে পইচা পাতি নোলোৱাকৈ দি আছে কাৰণ মই আমি নিজে পালোঁতো এতিয়া অলপ খৰচা গৈছে অহা যোৱা কৰোঁ য'ত ত'ত গৈছে সেইটো খৰচা গৈছে আৰু কি সেইটো বিনা পইচাতে পাইছোঁ সুখৰ দিন আহিছে ভাল লাগিছে আজি বহুত ভাল লাগিছে আমাৰ ঘৰ কলগাছি কিমান কষ্ট কৰিছিল তাই বহুত বহুত কষ্ট কৰিছে কষ্ট কৰাৰ কাৰণে আজিখিনি ফল পাইছে তাই আৰু চাকৰিখিনি লাভ কৰিব পাৰিছে আৰু বহুত নাই সেনেকুৱা আৰ্থিক অৱস্থা নাই মই একদম গৰীব মানুহ আমি দুখীয়া ঘৰৰ ছোৱালী এনেকুৱা সক্ষম হৈছে আৰু চাকৰিখিনি লাভ কৰাৰ কাৰণে মই সেইটো কাৰণে বহুত সুখী হৈছোঁ বহুত ধন্যবাদ দিছোঁ চৰকাৰক মই এইটো হিমন্ত কি চৰকাৰৰ পৰা দিলে হিমন্ত চৰকাৰক অঁ বহুত বহুত ধন্যবাদ দিছোঁ তাক মই